হয়, পাণ্ডুৰ বিবিচি কলনীৰ যিখন পূজা মণ্ডপ আছে, এই পূজা মণ্ডপখনত অসমৰ মুখ্যমন্ত্ৰীয়ে তেখেতৰ সমষ্টিত পৰে, তেখেতে এই সমষ্টিটোৰ বিধায়ক, গতিকে প্ৰথমতে তেখেতে এইখন পূজালৈ আহিব। ইতিমধ্যে মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ কনভয় আহি উপস্থিত হৈছে, গতিকে আৰু তেখেতৰ গাড়ীখন ভিতৰলৈ সোমাব, বাকী গাড়ীখিনি আপোনাৰ পাণ্ডু নদীৰ ঘাটৰ ওচৰলৈকে গুচি গৈছে। গতিকে এই পূজা মণ্ডপতে তেখেতে আজি মহানৱমীৰ প্ৰথমখন পূজা কৰিব, তাৰপিছত তেখেতে আজি দিনটোৰ ভিতৰত প্ৰায় 60খন পূজাত তেখেতে উপস্থিত থাকিব। আমাৰ এই মুহূৰ্তত টেলিভিশ্যনৰ পৰ্দাত দেখি আছে যে আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াৰ গাড়ী এই বিবিচি কলনীলৈ আহি আছে। এইখন তেখেতৰ কিয়া কাৰ্নিভেল গাড়ীৰে তেখেতে ভিতৰত প্ৰৱেশ কৰিছে আৰু তেখেতে আহিছে এই পূজা মণ্ডপত, বিবিচি কলনী পাণ্ডুৰ পূজা মণ্ডপত তেখেতে আজি মহানৱমীৰ পূজা কৰিব, তাৰপিছত আৰু অন্যান্য পূজালৈ যাব। আৰু পুনৰ এবাৰ জনাইছো যে এইটো যিহেতু জালুকবাৰী বিধানসভা সমষ্টিৰ অন্তৰ্গত পৰে, গতিকে এই সমষ্টিটোৰ এগৰাকী স্থানীয় বিধায়ক, তেখেতে 2001 চনৰ পৰাই বিধানসভা নিৰ্বাচনত জয়লাভ কৰি আহিছে 5 বাৰলৈ। গতিকে যেতিয়াই তেখেতে মন্ত্ৰী হৈ থাকক বা মন্ত্ৰী হৈ নাথাকক, যেতিয়াই এই পূজা মণ্ডপবিলাকলৈ তেখেতে আহে আৰু আজিও মুখ্যমন্ত্ৰী হিচাপে এই পূজা মণ্ডপলৈ আহিছে, ইয়াৰ পিছত তেখেতে জালুকবাৰী সমষ্টিৰ বহু পূজালৈ যাব। জালুকবাৰী যাব, মালিগাঁও যাব, তাৰপিছত দদৰা যাব, উত্তৰ গুৱাহাটীলৈ যাব। এয়া মুখ্যমন্ত্ৰী ডাঙৰীয়া গাড়ীৰ পৰা নামিছে, আমি পোনপটীয়াকৈ নিউজ 18 অসম নৰ্থ ইষ্টৰ কেমেৰা পাৰ্চন তুষাৰে দেখুৱাই আছে যে পাণ্ডুৰ বিবিচি কলনীৰ পূজা মণ্ডপত অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আহি উপস্থিত হৈছে। এই পূজা মণ্ডপখন 60 ফুট উচ্চতাৰ শিৱৰ মূৰ্তি আৰ্হিত ধুনীয়াকৈ বনাইছে। কৈলাশ পৰ্বতত শিৱই আৰাধনা কৰি থকাৰ নিচিনাকৈ তেখেতসকলে বিবিচি কলনীৰ পূজা ভাগ আৰু ভিতৰৰ মৃন্ময় মূৰ্তি ইমান সুন্দৰকৈ বনাইছে। এই মুহূৰ্তত আমি বেৰিকেডৰ বাহিৰৰ পৰাই থাকি জুম কৰি আমি মুখ্যমন্ত্ৰীৰ ভিতৰলৈ প্ৰৱেশ কৰা দৃশ্য নিউজ 18 অসম নৰ্থ ইষ্টৰ দৰ্শকক আমি এই মুহূৰ্তত দেখুৱাই আছো আপোনালোকৰ জৰিয়তে। এতিয়া মুখ্যমন্ত্ৰী ডাঙৰীয়াই ভিতৰত প্ৰৱেশ কৰিছে, তাত তেখেতে সেৱা কৰিবলৈ ওলাই অহাৰ পিছতে আমি তেখেতক শুভেচ্ছা দিম বা তেখেতৰ মনৰ কথা জানিবলৈ চেষ্টা কৰিম। আৰু ইয়াৰ পিছতে এই ইয়াৰ ওচৰৰে পাণ্ডুৰে আৰু কেইবাখনো পূজাত যাব, তাৰপিছত মালিগাঁৱত যাব, তাৰপিছত তেখেতে শৰাইঘাট দলং পাৰ হৈ তেখেতে দদৰা আৰু উত্তৰ গুৱাহাটী শুৱালকুছি এই অঞ্চলৰ আজি তেখেতৰ যিখিনি সূচী, এই সূচী মুখ্যমন্ত্ৰী কাৰ্যালয়ৰ পৰা আমি লাভ কৰিছোঁ। প্ৰায় 60খন পূজাত তেখেতে উপস্থিত থাকিব। মই কৈছোঁৱেই যে ইয়াৰ আগতেও তেখেতে 2001 চনৰ পৰা যেতিয়াই বিধায়ক হৈ আছে, কেতিয়াবা 2013 চনৰ পৰা 2016 চনলৈ তেখেতে মন্ত্ৰী নাছিলে, সেই সময়তো বিধায়ক হিচাপেও এই পূজা মণ্ডপবিলাকলৈ আহি পূজা তেখেতে সেৱা কৰিছিলে। আৰু যেতিয়া 2001ত বিধায়ক আছিলে বা 3 চনৰ পিছত যেতিয়া মন্ত্ৰী আছিলে, তেতিয়াও তেখেতে এই পূজা ভাগত আহি বা এনেধৰণে সমষ্টিৰ পূজাত আহিছিলে, পূজা কৰিছিলে, আৰু তাৰে ব্যতিক্ৰম নহয়। এইবাৰো তেখেতে মুখ্যমন্ত্ৰী হিচাপেও তেখেতৰ সমষ্টিৰ এই সময় উলিয়াই এই পূজা মণ্ডপলৈ আহিছে। তেখেতৰ জালুকবাৰী বিধানসভা সমষ্টিত যিমানখিনি পূজা আছে, সকলোখিনি পূজাকে তেখেতে টাচ কৰিবলৈ, তেখেতে যোগাযোগ কৰিব বা তেখেতে যাব, যায় সেৱা কৰিব। সৰু ডাঙৰ যিমান পূজা আছে, এইখন এখন অন্যতম এখন পূজা। এইখন পূজা মই এবাৰ মূৰ্তিটো আমাৰ দৰ্শক আকৌ এবাৰ দেখুৱাইছোঁ যে এয়া চাওক, প্ৰায় 60 ফুট উচ্চতাৰ মহাদেৱ শিৱই কৈলাশত আৰাধনা কৰি থকাৰ নিচিনাকৈ ইয়াত সেই আৰ্হিতে বনাইছে সুন্দৰকৈ। আৰু এইখন পূজাত সন্ধিয়া মহাসপ্তমীৰ দিনা, মহা অষ্টমীৰ দিনা লোকে লোকাৰণ্য বহু হাজাৰ হাজাৰ লোক উপস্থিত হৈছিলে। হয় পাপৰি, মুখ্যমন্ত্ৰী ডাঙৰীয়াই তেখেতে সেৱা কৰিলে মহানৱমীত আৰু প্ৰথমখন পূজা হিচাপে আজিৰ দিনটোত। এইখন বিবিচি কলনীৰ পূজা, ইয়াৰ পিছত তেখেতে তৰুণ সংঘলৈ যাব, তেনেকৈ আজাদ হিন্দ ক্লাব আৰু জয় হিন্দ ক্লাবলৈ যাব, ৰিভাৰ ছাইডৰ স্পৰ্টিং ক্লাবত যাব, তেনেকৈ তেখেতে ইয়াত ওলাই আহিছে তেখেত এতিয়া পূজা কৰি। আমি তেখেতৰ লগত শুভেচ্ছা এটা দিবলৈ চেষ্টা কৰিম। ছাৰ, এটা শুভেচ্ছা দিব খুজিছিলোঁ। আজি মহানৱমী, মহানৱমীৰ এই পবিত্ৰ দিনটোত মই অসমবাসী ৰাইজলৈ মহানৱমীৰ শুভেচ্ছা জনাইছোঁ। আজি ৰাতিপুৱাই আমি এটা দুখৰ খবৰ পাইছোঁ, শোকৰ খবৰ। পদ্মশ্ৰী ডক্টৰ বীৰেন্দ্ৰনাথ দত্ত ডাঙৰীয়া আমাৰ মাজৰ পৰা আঁতৰি গৈছে। উৎসৱৰ পৰিৱেশৰ মাজতো এই শোকৰ খবৰে আমাৰ সকলোৰে অন্তৰ চুই গৈছে। মই বিদেহী আত্মাৰ সদগতি কামনা কৰিছোঁ আৰু শোক সন্তপ্ত পৰিয়ালবৰ্গলৈ সমবেদনা জ্ঞাপন কৰিছোঁ। 35খন মান হ'ব।
সমষ্টি লোকসকলে কৈছে আপোনাৰ দ্বিতীয় ঘৰ বুলি কৈছে। ইয়াতেতো আৰু মোৰ কিমান বছৰৰ সম্পৰ্ক স্যার নম্বৰতে পূজামে আয়া কি কিয়া বাদানা চাইঙ্গে স্যার এহি কি মা জৈসে অশুভ শক্তি কা ওপৰ ইয়ে সময় মে বিজয় পাতে হে এসে হামারা দেশ ভি অশুভ শক্তি কা উপর বিজয় পানা চাইয়ে মা সে এই প্রার্থনা হে কি পুরা দেশ মে সুখ শান্তি বিরাজ করে। হয় অসমৰ মুখ্যমন্ত্রী ডাঙরিয়া আমি তেখেতে সুন্দরক রাজ্যবাসীক শুভেচ্ছা জ্ঞাপন করে পাপড়ি আপনার যোগে আমি পোনপটে সম্প্রচার।